হে রাম দর্পে দৈত্য বুলে রণ শেরদে বজা ক উদ্যম করিয়া কিবা করিব আমাক তোমার ধনুর শুনি আতুপ টংকার কৈত বালু কাইব ভয়ে দেখে অন্ধ কার এরাম তোমাক হমরে হর মারিবা ক দেখি জীব রাখি পলাই দেবে সমর পেখি এরাম পলাইবে নুয়ারি কটু অস্ত্র অস্ত্র এরি তোমাতে শরণ লওই কৃতাঞ্জলি কৰি হে রাম ঘৃণেহ নামারা তুমি ধর্ম পথ চাই যাবে যুদ্ধ নেদেখে দেবরতাবে তাই এরাম নজু জয় ভাথর গৃহত থাকি না দে কি করি বরণ শের দেবতার বাদে দেবতা সকলে কৈছে দর্প করে যে তেও যিবিলাক আমাক উদ্যম করে হায় কাজিয়ার সৃষ্টি চলাবর কারণে কংসর দূতবিলাকে চেষ্টা করেছে তথাপিও সেইবিলাকে আমাক একো করিব নোৱাৰে তোমার ধনুর শুনি আতুপ টংকার কৈত্যবা লুকাৱয় ভয়ে দেখে অন্ধকার তোমার সমরে সর মারিবাক দেখি জীব রাখি পলাই দেবে সমর উপেক্ষী দৈত্য সকলে কংসক কৈছে তোমার যেতিয়া ধনুর টংকার শুনিব তেওঁলোকে এনেই পলাই পতঙ্গ দিব গতিকে তোমার লগত কেতিয়াও সিহঁতে যুদ্ধ করিব নোৱাৰিব পলাইবে নোৱাৰি কতো অস্ত্র শস্ত্র এৰি তোমাতে শরণ লৈব কীতাঞ্জলি করে গতিকে সিহঁতে পলুয়ার যেতিয়া ঠাইকণ নাপাব তেতিয়া আকৌ তোমাতে শরণ লব আহি সকলোৱে ঘিনেখে নামারা তুমি ধর্মপথ চাই যাবে বিদ্ধ যাবে যুদ্ধ নেদেখে দেবর তাৱে তাই নুবুজয় ফাঠর গৃহত থাকি নাদে কি করিব রণসে দেবতার বাদে গতিকে দেবতার বাদবিলাকে আমাক কি করিব পায় কেতিয়াও আমাক একো করিব নোৱাৰে গতিকে আপনি চিন্তাকণ নকৰিব আপনি নিশ্চিন্ত মনেদি রাজশাসন করে থাকক কৃষ্ণ হে রাম কি করিব হরি আশা হৃদয়
পক্ষী, কি করিব ব্রহ্মা তেন্তে আপুনি তপশ্রী, হে রাম কি করিব শঙ্কর আপুনি বনবাসী, অল্প বীজ ইন্দ্রক দেখন্তে উঠে সাখী। গতিকে দৈত্যদানৱে কংসক কৈ আছে, কি করিব হরি আসা হৃদয়ত পক্ষী, কি করিব ব্রহ্মা তেন্তে আপুনি তপস্বী। গতিকে ঈশ্বর কৃষ্ণ কি করিব পারে, তেওঁ হৃদয়তে আছে, হৃদয়ের ভিতর যেহেতুকে আছে, আমার মন খুলিলেহে তেওঁ হেৰি কৰিব পাৰিব, ওলালে ওলাব পাৰিলেহে, আমার দেহৰ ভিতৰৰ পৰা তেওঁ ওলাবই নোৱাৰে, তেওঁ কি কৰিব পাৰিব, আমি যাকে কওঁ তাকে কৰিব লাগিব। এই বুলি ৰজা কংসই ভাবিছে। আৰু বৰ্মাই কি কৰিব, তেওঁ তপস্বী, তপস্বী সন্যাসী যেনেকুৱা, গতিকে তেনেকুৱাকৈ বৰ্মাই তপ কৰিয়ে থাকে। গোটেই তিনিটলোকৰ কল্যাণৰ হেতু জীৱসৃষ্টিৰ কাৰণে তপস্বী ৰূপ ধৰি তেওঁ ধ্যান ধাৰণাতে থাকে বৰ্মা, সেয়েহে তেওঁলোকে একো কৰিব নোৱাৰে। আৰু কি কৈছে, কি কৰিব শংকৰ আপুনি বনবাসী, অল্প বীজ ইন্দ্ৰ দেখন্তে উঠে হাসী। শিৱই কি কৰিব পাৰে, তেওঁ নিজে বনবাসী, আমাক কি কৰিব পাৰিব আহি। আৰু ইন্দ্ৰ, ইন্দ্ৰক কৈছে, ইন্দ্ৰ অকণমান দাবী এটা পালে সেই ভয়ত হাহাকাৰ হৈ থাকে, গতিকে তেওঁ আমাক একো কৰিব নোৱাৰে, তেওঁকতো দেখিলেই হাঁহি ধৰে, কাৰণ দাসকে দাবী এটা দিলে তাৰমানে ভয়ত কম্পমান হৈ থাকে ইন্দ্ৰ। সেইটো কথা এতিয়া মহাভাগৱতে সিদ্ধান্ত কৰি কৈছে। তথাপি আমাৰ মহা বৈৰিদে বজাক, ইহাক নিৰ্মূল কৰো পাঞ্চিউ আহমাক, প্ৰথম ব্যাধিত যেৱে নেদিয়া আসুধি, পাছে পীড়া কৰন্তে হৰয় হবে বুধি। কৃষ্ণ এতিয়া কি কৈছে, তথাপিতো এই দেৱতা জাকটো বা দেৱতা বৰ্গ সমস্ত আমাৰ বৌৰী, গতিকে আপুনি আদেশ কৰক, আমি ইহঁতক যুদ্ধ কৰি নিৰ্মল কৰোঁ। তাৰপিছত কৈছে, প্ৰথম ব্যাধিত যেবে নেদিয়া আসুধি, পাছে পীড়া কৰন্তে হৰয় হবে বুদ্ধি। যেতিয়া অকণমান বেমাৰটো হৈ থাকিব, অকণমান বেমাৰতে যদি চিকিৎসা কৰা নাযায়, পিছত বেমাৰটো যদি ডাঙৰ হৈ যায়, তেতিয়াহ'লে বুদ্ধি হেৰাই যায়, ক'ত কি কৰিম ক'ত কি নকৰিম এনেকুৱা হয়। হে ৰাম দেৱতা হবৰ মাধৱে সেয়াদিমূল, যজুবেদী বিপেষে বিষ্ণুৰ নু কুল, হেৰাম হেন জানি তপশ্ৰী ঋষি কবে বধু, ধেনুমানে মাৰু যত যজ্ঞ কনি সে ধু। গতিকে আৰু এটা আপুনি আদেশ দিয়ক আমাক, দেৱতা শবৰ মাধৱ এখে আদি মূল, যুজুবেদী বিপ্ৰেষে বিষ্ণুৰ অনুকূল। গতিকে আপুনি এইটো আদেশো কৰক,
সমস্ত দেৱতাৰে মূল হ'ল মাধৱেশে। গতিকে তেওঁক যজুবেদী গণে বিপ্ৰাসে পূজা পাতল কৰোঁতে কৰোঁতে তেওঁ আহাৰ ভালকৈ খাব পায়, জীয়াই থাকে, সেয়েহে তেওঁ অনুকূল বায়ু ৰূপেদি থাকে। হেন জানি তপসী ঋষি হব বধু, ধেনু মানে মাৰো যত যজ্ঞক নিষেধো। গতিকে ধেনুসকলক গাখীৰ ওলায়, গাখীৰ দিয়ে তেওঁ পূজা পাতল দিহে খুৱাই আছে, গতিকে সেইসকলক ধেনুসকলকো মাৰোঁ আৰু যিসকলে তপস্যা কৰি থাকে সেইসকলকো আমি মাৰোঁ, সেইটো আদেশকো আপুনি দিয়ক বুলি ৰজা কংসক দৈত্যানৱে সুধি আছে কথা। কৃষ্ণ ৰাম আপোন মৰিব হৰি খাইবা ক নপাই, আপুনি মৰিব হৰি বিষ্ণুৰ অবধৰৈহে পৰম উপায়, হে ৰাম হেন শুনি কংস কালে বিমোহিত চিত্ৰ, ব্ৰাহ্মণ হিংসাকে মানি লে কম হাহিত। কৃষ্ণ, গতিকে যেতিয়া ইহঁতক মাৰি শেষ কৰা যাব তেতিয়া আপুনি মৰিব হৰি খাইবাক নপাই বিষ্ণুৰ বধৰ সেহি, সেই পৰম উপায়, গতিকে ভগৱন্তকো মাৰাৰ প্ৰথম উপায় হ'ব সেইটোৱে। যেতিয়া খাব নাপাব, ইহঁতক মাৰি লোৱাৰ পিছতহে তেওঁ খাব নাপাব, একো নাপাব, গতিকে সেইটো উপায় বাহিৰা অইন উপায় নাই। হেন শুনি কংসকালে বিমোহিত অচিত বামন হিংসাকে মানিলে ক মহাহিত, গতিকে বামুণসকলক হিংসা কৰিলে বা সেইসকলক মাৰি ল'লে এতিয়া কৃষ্ণৰ আপুনিয়ে মৰিব বুলি পেলাই সেইটো উপায় বুদ্ধিকে কংসই চিন্তা চৰ্চা কৰি কিবা এটা ক'ব ওলাইছে। কৃষ্ণ কৃষ্ণ সেহি হোক বুলি আদে শিলা কংস ৰাজ গৃহত পখিলা পাছে ভাঙ্গিয়া সমাজ, হে ৰাম দুষ্ট দৈত্য গণু পাছে নানা দেশ পক্ষী মাৰিবে লাগিলা গৰু ব্ৰাহ্মণত পশি। গতিকে ৰজাৰ যেতিয়া আদেশ পালে তেতিয়া সকলোৱে সেই কৰ্ম কৰিবৰ কাৰণে গোটেই সমাজে সমাজ ভাগি ৰজা গৃহত সোমাল আৰু দুষ্ট দৈত্য গণেও পাছে নানান দেশে পক্ষী মাৰিবে লাগিলা গৰু ব্ৰাহ্মণকত ব্ৰাহ্মণৰ তপচি সকলোকে এপনপে ধ্বংস কৰি যাবৰ কাৰণে চেষ্টা চলালে। কৃষ্ণ আয়ুষি যশ ধৰ্ম যতে কল্যাণ বৈষ্ণৱ বিৰুদ্ধে কৰৈ সকলে নিজান, হে ৰাম হেন জানি সমস্তে শুনিও হি বুধ বৈষ্ণৱ কনকৰিবা কিঞ্চিতু বিৰুধ। কৃষ্ণ, গতিকে যেতিয়া এপনৰ পৰা গৰু ব্ৰাহ্মণ তপস্বী এইসকলক মাৰিব ধৰিলে আয়ুষ শ্ৰী যশ ধৰ্ম যতেক কল্যাণ
বৈষ্ণৱ বিৰোধে কৰৈ সকলে নিৰ্জান। গতিকে এইটোকে বুজাইছে আমাক যে বৈষ্ণৱক হিংসা, ভকতক হিংসা কৰা মানে আমাৰ আয়ুস যশ মান সকলো আপোনা আপুনি ধ্বংস হয়। সেইকাৰণে মাধৱ পুৰুষে ঘোষাল লিখিলে, আপুনি আপোনাৰ বন্ধু, আপুনি আপোনাৰ শত্ৰু, আপুনি আপোনাক ৰাখে মাৰে, হৰিক নভজি নৰে আপুনি হুৱেয় নষ্ট, হৰি ভজি আপোনাৰ কথাৰে, সেই এষা বাক্য দিলে। গতিকে সেইটোকেই কৈছে, আয়ুস শ্ৰী যশছয় ধৰ্ম যতেক কল্যাণ, বৈষ্ণৱৰ বিৰুদ্ধে কৰৈ সকলে নিৰ্জান। বৈষ্ণৱসকলক কোনোবাই যদি বিৰুদ্ধে কৰে, বেলেগক হিংসা কৰে, হিংসা কৰাৰ লগে লগে সেই হিংসাটো তেওঁ কৰা নাই, নিজলৈহে টানিব। সেইটোকে আমাক বুজাইছে, হেন জানি সমস্তে শুনিও হিত বোধ, বৈষ্ণৱক নকৰিবা কিঞ্চিতো বিৰুদ্ধ। গতিকে কাকো কোনেও হিংসা কৰিব নাপায়, সমাদয়ে মাজেদি যদি ভকত হয় সকলোৱে তেনেকৈ কৰি আমি মানিব লাগে, বা ভগৱন্তক চিন্তা চৰ্চা কৰি সকলোৱে শুদ্ধ বস্তুটো আহৰণ কৰিব লাগে। কৃষ্ণ তাকে ভাগৱতে কৈ আছে। আৰু প্ৰভু ভগৱন্তক পাবলগীয়া হ'লে ভকতৰ জৰিয়তে পাব বুলি কৈছে, শৰণত কৈছে যে কৃষ্ণক পাইবা জানা ভকতেহে পন্থ, ইহাক কহে গীতা ভাগৱত গ্ৰন্থ। আৰু ভগৱন্তই কৈছে যে মোক ভাল পোৱাৰ আগতে প্ৰথমে হয় ঘৰখনক ভাল পাওঁ, হয়নে? মোক ভাল পোৱাৰ আগতে প্ৰথমে গাঁওখনক ভাল পাওঁ, ওচৰ চুবুৰীয়াক ভাল পাওঁ, হয়। আৰু মোক ভাল পাবলৈ হ'লে প্ৰথমে দেখাজনক ভাল পাওঁ, ভাল পোৱা যি দেখাজনকে ভাল নাপায় হয় তেওঁ মোক ভাল নেদেখাজনক ভাল পোৱাৰ অধিকাৰ নাথাকে। কৃষ্ণ সেইকাৰণে ভগৱন্তই কৈছে, ভকতেহে হিৰিমূৰ ভকতেহে পাণ, ভকতৰ বিনিময় নিশ্চিন্ত হোৱান। ভকতৰ সমান সখী মূৰ গুণ আছে, মই মহা ভকতৰ ফুৰূপ আছে পাছে পাছে, হয়। গতিকে সেইকাৰণে আমি দেখাজনক সদায় মান্যতা কৰিবই লাগিব, কৰিবই লাগিব, শাস্ত্ৰৰ সিদ্ধান্ত, হয়। গতিকে মূৰ ভকতক পায় নকৰে হৰি, হৰি সিটোজনে পায়, সিটোজনে মোক পায় কৰিবে কৰিব কি। গতিকে দেখাজনক যদি আমি মান্যতা যদি কৰিব নোৱাৰোঁ, আৰু নেদেখাজনক আমি কেতিয়াও পাবলৈ নোৱাৰিম। কৃষ্ণ